হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল। তো গাইজ, আমি গৈছোঁ এতিয়া মছজিদ গৈছিলোঁ আৰু ৰাতি মানে 3টা বাজিছে ৰাতিপুৱা, ফজৰ নামাজ পঢ়িব গৈ আছোঁ। আমাৰ লগত আছে ইত্তা ভাইজান আৰু গৈ আছোঁ। পুৰা আন্ধাৰ হৈ আছিলে গাইজ, চাই থাকক ভিডিঅ'টো, গোটেই ভিডিঅ'টো লাষ্টলৈকে চাব, চাই থাকক। মছজিদ আহি পালোঁ আমি, দেখিছে এতিয়া পালোঁ আৰু মছজিদ। এই সোমালোঁ, ইত্তা ভাইজানো সোমালে আৰু আন্ধাৰ হৈ আছিলে, ৰাতিপুৱা হৈছিলে 3:30 বাজিছে তেতিয়া। আৰু গাইজ, যেতিয়া আমি আহিছিলোঁ তেতিয়া পুৰা কুকুৰে ভুকি আছিলে। তো চাওক, এতিয়া আমি মছজিদৰ ভিতৰত সোমাই গ'লোঁ আৰু আমি দুটাই গৈছিলোঁ ৰাতিপুৱা, দেখিছে যে সোমাই গ'লোঁ আমি। গাইজ, বৰ্তমান আমি নামাজ পঢ়িবলৈ ওলাই আহিছোঁ, আৰু নামাজ পঢ়ি ওলাই পেলাই আজি মানে আমি পাছটো পুৰা ফ্ৰেছ ফ্ৰেছ লাগি আছে। আজি পুৰা পাছটো আমি টাৰ্গেট কৰিছোঁ, পুৰা টাৰ্গেট কৰিছোঁ, ইনশাআল্লাহ পাৰিম যেতে। তাহলে আমি গোটেই ৰাতিপুৱা 3টা বজাৰ পৰা আপোনালোকে ৰাতি 10টালৈকে ব্লগটো আমি ৰাখিম আজি ন, ৰাখিম 10টালৈকে নোৱাৰিম, 8টাত দিয়ে নোৱাৰিম, 8টাত দিয়ে দিব লাগে, চাব খালি। অঁ, 8টালৈকে আমি পুৰা ৰাখিম। তো ব্লগ ব্লগটো এনেকৈ চলি থাকিব, চাই থাকিব। বৰ্তমান আমি আমাৰ ৰাস্তা সলাই দিলোঁ, ৰাস্তা দি গৈ পেলাই ভাল নালাগিব ইমান এটা, আৰু ৰাস্তা দি গৈ আছো। চাওক, ট্ৰেইন ৰখি আছে। কি আৰু কি ক'ত ৰেইন আজি গুৱাহাটী যাব, গুৱাহাটী 6টা বজাত যাব। কলকাতা কেতিয়া আছিলে, কলকাতা যায় মঙলবাৰে, আৰু ক'ত ক'ত যায়, ইয়াৰ পৰা চেন্নাই যায়, চেন্নাই যায় কলকাতা, গুৱাহাটী ট্ৰেইন। আৰু ট্ৰেইনবিলাক লেতেৰা গোন্ধাই থাকে ন, একদম মানুহবিলাকে লেতেৰা কৰি থাকে পুৰা। চাওক কি মজা পৰিব, ৰাতিপুৱা অকণ সোনকালে উঠিব লাগে আচলতে, আমি নুঠোঁ, এইটো বহুত ভুল কৰোঁ। তো গাইজ, একদম মানে গোটেই গা হিহিৰাই গৈছে, যিটো বতাহ মাৰিছে এনে বহুত ভাল লাগিছে, ৰাতিপুৱা ৰাতিপুৱা মানে ফ্ৰেছ হৈ যাওঁ মানুহ, একদম মজা এটা ফিল আহে, মজা ফিল আহে হয়নে, একদম গোটেই আৰু কি বতাহ, তুমি কৈ দিয়া বতাহ এবাৰ। তো গাইজ, বৰ্তমান আমি গৈছোঁ ৰাস্তাৰে লাহে লাহে, আমি ৰেল চাৰি পৰা আহি গ'লোঁ, আপুনি 8টা ছেকেণ্ডে। তো একদম মজা লাগে, ধুনীয়া লাগে ৰাতিপুৱা পৰিৱেশটো হয়নে, ৰ'বলক দেখাই থাকোঁ। বৰ্তমান গাইজ, আমি আহিছোঁ এতিয়া এনেই অলপ ফুৰিবৰ কাৰণে, যিহেতু আমি মছজিদৰ পৰা আহিলোঁ, আহি পেলাই এখন ফুৰিব আহিছোঁ, এনেই ওলাই আহিছোঁ ন, ওলাই আহিছোঁ অলপ ঠাণ্ডি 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 হাৱা খা আনি গ'লি। তো ধুনীয়া লাগিছে আহি পেলাই, ধুনীয়া লাগিছে একদম। আৰু আমাৰ লগৰবিলাকো লগৰবিলাকো চাগে পুৰা একদম নাক টানি টানি শুই আছে এতিয়া, চবে শুই আছে, চবক কৈছিলোঁ যাব কৈছিলোঁ মছজিদ, নাই নাযায়, ফোন কৰিব কৈছিলে, ফোন কৰিব, মাকে কি কয়, আমাক গালি দিয়ে নে কি কয়, গালি দিলে এতিয়া কি হ'ব, কি হ'ব। বৰ্তমান আমি সেইকাৰণে নিজে অকলে অকলে গৈ আছোঁ, আৰু ধুনীয়া এটা পৰিৱেশ। তো আজি দিনটো এনেকৈ আমাক দেখাই থাকিম, এবাৰ কৰোঁ নেকি ন, এইটো কথা মই ক'লোঁ, আকৌ কৰি দিছোঁ, তো দিন দেখাই থাকিম, চাই দিব, দিনটো ব্লগ বনাই থাকিম। আহি আহি বেল গছ এটা পালোঁ আমি এতিয়া, বেল চাই লওক। আৰু ইয়াৰ পৰা এতিয়া আনিছে বেল, দুটা দুটা পৰিয়ে আছিলে বাৰু, বাকী এতিয়া পাৰিব লাগিব, পাৰিব নোৱাৰিছোঁ নহয়, এমেই নাইকিয়া লগত হয়নে, কালি পৰা গুলটি লৈ আহিম, কালি পৰা গুলটি লৈ আহিম, এটা এইটো লোৱা হৈ যাব, ব'লা পৰি থকা হৈ যাব, বেয়া হ'লে পেলাই দিম, বহুত বেল বেল খোৱা নাই, বহুত ন, বহুত দিন খোৱা নাই, তো আজি অলপ খাব লাগিব, পাই গ'লোঁ যিহেতু, ব'লক। তো গাইজ, এতিয়া বাজে 4টা আৰু আমি এতিয়া শ্বুট কৰিবৰ কাৰণে আহিছোঁ। আজি গোটেই দিনটো ভ্লগ বনোৱা নহ'ল যিহেতু বৰষুণ বতৰ, আৰু আজি বহুত টোপনি লাগিলে, ৰাতিপুৱা বহুত সোনকালে উঠিলোঁ, বৰষুণে দি আছে লেঠাৰি। অঁ, তো আজি শ্বৰ্ট ভিডিঅ' বনাব পৰা নাই, ঠিক নাইকিয়া। আৰু এয়া চাওক, এয়া ইউটিউবৰ ফান হয়, এই চাইডলে দিলে, চাইডলে দিলে, এইটো আমি ইউটিউবৰ ফান, এইটো ফান খুলিছোঁ আমি, এটা ইউটিউবৰ চবেই গ্ৰুপে দিব লাগিব, ডেইলি নহয় সপ্তাহত দেওবাৰে। অঁ, তো গাইজ, এতিয়া আমি শ্বৰ্ট ভিডিঅ' বনাব পৰা নাই গম নাপাওঁ, কিন্তু আমি চেষ্টা কৰিম হয়নে, তো বোলক ব্লগটো এনেকৈ চাই দিব আপোনালোকে, চাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে আপোনাৰ জোচটো মেইন ৰাখিব, আজি চাবি নাইকিয়া ইয়ে ডাইলগটো মাৰি দিছে, আৰু যদি ভিডিঅ'টো ভাল লাগে লাগে। तो गाइस, बहुत दिन के बाद हमारे बीच एक लौंडा आया है। लौंडा का नाम है क्या? नाजिमुद्दीन। ना दे माई दे। ये इसका नाम है बेंटेन अली खान। बेंटेन अली खान। ये मार दो मार दो। वो देखा मैं मार दो। ये देखो गाइस, पपड़ी बॉय। ए पड़ीबा पड़ीबा। লেভেল দেখাব কাৰণে এইবিলাক কৰি আছে। ৱাও, এইটো ভাল ভাই।
দুকৰ সাইকেল পাইছা যে দেই দেখা মইটা জিরো মারিম সাবো আপনাক জিরো মারিব মইটা জিরো মারিম মরি গলে আন্ডা মরি গলে যেটা জান্নাত যায় মইটা জিরো মারিম সাবো গাইস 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 মোর ভিডিও দেখো কলপমান মইটা জিরো মারিম এ মই পড়ি যাব কি কইছিল গাইস জিরো মাইলে জিরো মাই দা নিজ মাথা কই জিরো মাস না পারে মারে এবার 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 দেখাই দিয়া এবার দেখাই দিয়া এবার এবার আজানো দিম পাছত স্যার আমি এখন এইখানে জায়গাতে আমি ফার্স্ট ভিডিও শ্যুট করলো আজি হয়নে হয় ফার্স্ট ভিডিও শ্যুট করলো আর যেহেতু বরষুণ দিয়ে আছে বাইরে লাইব পারা নাকি গতি ইয়াতে করলো আজি ফার্স্ট ভিডিও যদি মজা হয়েছে লাগিছে আমার ভালকে বনাইছো আমি গতি আপনাকে চাব লিঙ্ক মধ্যে দিম বাৰু ইয়াত আর কেনেকুয়া এক্সপিরিয়েন্স বনাই পেলা ভিডিও ভাল লাগিছে মোরে আইডিয়া আছিল একচুয়ালি কিন্তু মুখে নিদিলে কি দিলে কিন্তু ইয়ো বেয়া পাইছে মানে হলো আর কব নোয়ারি কব নোয়ারি আজি মই বনাইছো প্রথম ভিডিও আপনাদের দেখিব লাইক এন্ড সাবস্ক্রাইব এন্ড শেয়ার সব করে দিব জি আছে মানে হাতর মাই দিব একদম বইছে তো নাই বুঝা আসসালামু আলাইকুম তো গাইস আজি ভিডিওতে আমি হন্ত করব লাইব যেহেতু মুস্তু আছে একেবারে ফুল হয়ে গেছে আজি হয় হয় আবার কই দিয়া আসসালামু আলাইকুম।